তো বন্ধুসকল আমাৰ হাতত আজি আহি পৰিছে মোৰ যিটো অৰ্ডাৰ কৰা মাইকটো আছিলে এইটো বাজেট মাইক বুলি কয় আপোনালোক বহুত কম দামত এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিব পাৰিব তো বলক এইটো আমি আজি আনবক্সিং কৰি দেখাই দিওঁ আপোনালোকক এইটো নাম হৈছে কি Maono Lavalier মাইক্ৰফোন এইটো আপোনালোকে 3.5 mm জেক হয় এইটো কেবলটো আৰু ইয়াত চাওক স্মাৰ্টফোন কেমেৰা ইণ্টাৰভিউ কম্পিউটাৰ সবতে আপোনালোকে এইটো ইউজ কৰিব পাৰিব বলক এইটো আমি আনবক্সিং কৰোঁ कार्ड है ये और ये इंस्टॉलेशन मेनू है केनेके यूज কৰিব লাগে মাইক্ৰফোনৰ লগত আৰু এইটো এক্সট্ৰাকে দিছে আৰু এটা গোল্ডেন কালাৰৰ চাব পাৰিছে আপোনালোকে তো এইটো হৈছে আমাৰ মাইক্ৰফোনটো মাইক যেটো আমি মোবাইলৰ লগত ইউজ কৰিম তো এইটো কথা কৰি লওঁ এয়া হৈছে আমাৰ মাইক এয়া চাব পাৰিছে আপোনালোকে 3.5 mm জেক এইটো আৰু এয়া হৈছে আমাৰ মাইক্ৰফোন बहुत ভাল কোৱালিটি আছে আৰু এইটো আপোনালোকে ইয়াতে লগাই কেনে এইটো ইয়াতে লগাই দিব অলপ মাছ দেখাই আছোঁ এইটো চাওক আপোনালোকে এনেকৈ টি চাৰ্ট হওক বা শ্বাৰ্টৰ লগত আপোনালোকে লগাই দিব এইটো ইউজ কৰিব পাৰিব আৰু সাউণ্ড ক্লিয়াৰ একদম নইজ কেঞ্চেলেশ্যন আছে ইয়াত বহুত ভাল হয় এইটো তো গাইজ আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিলে অৰ্ডাৰ কৰিব পাৰিব মই এইটো লিংকটো আপোনাৰ মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব থেংক ইউ